ভ্ৰান্তিয়ে বহুত ধুনীয়া কবিতা লিখে। এতিয়া আমি কবিতাৰ ফালে যাম আৰু ভ্ৰান্তিয়ে লিখা কবিতা এটা শুনিম। যোনে আমি এটা ভ্ৰান্তিৰ কবিতা শুনিম। ব্যস্ততা বুজো মই তোমাৰ, ব্যস্ততা বুজো তোমাৰ অমনোযোগিতা, পিছে কি জানা মই মানুহে থাতো নহয়ো, ময়ো তেজ মঙহৰে গঢ়াও, ছেকেণ্ডৰ কাটাবোৰ মিনিট নহওঁতেই তোমাৰ খবৰ আহে, চকু খোলাৰ পৰা মুঠ যোৱালৈ আমাৰ প্ৰেমৰ বতাহ বলে, খং অভিমানবোৰত মোৰ প্ৰতি তোমাৰ অনুৰাগবোৰ বাঢ়ি যায়, ব্যস্ততাবোৰৰ মাজত তোমাৰ ফোনৰ সংখ্যাও বাঢ়ি যায়। সেইদিন কৈছিলোঁ মোৰ কপালত দিয়া তোমাৰ সেই মৰমকণ, মোৰ অহংকাৰ তোমাৰ দুবাহুৰ মাজত দিয়া মোৰ সেই মৰমকণ, মোৰ সাহস তোমাৰ বুকুত দিয়া ঠক ঠক শব্দকেইটা, মোৰ উশাহ। আজি পিছে তোমাৰ এই দিন, তুমি জয়ী হ'লা, আজি তুমি জীৱনৰ সকলো সুখ পালা, মোৰ হাঁহি মোৰ আবেগ মোৰ ভালপোৱা মোৰ বিশ্বাস মোৰ উশাহ মোৰ সাহস সকলোবোৰ জ্বলাই আজি যে তুমি এক নতুন তলাতল ঘৰ সাজিলা। তাৰপিছতো কওঁ সুখী থাকাও, সুখী থাকা, তোমাৰ জীৱনটো জীয়াই যোৱা, কেতিয়াবা সেই ব্যস্ততাবোৰৰ মাজত, কেতিয়াবা সেই অমনোযোগিতাৰ মাজত, মাত্ৰ মাত্ৰ মোক এবাৰ বিচাৰি চাবাও, মই কিন্তু অপেক্ষা কৰিম তোমাৰ। সোমাই গৈছো।